An artist of Lakhimpur named Nilim Mahanta has been arrested by the Arunachal Pradesh police. He was arrested from his residence in Lakhimpur and brought to Itanagar. Allegedly, he had painted a graffiti written "No Big Dam" on the wall. The graffiti was in connection with a protest related to a proposed 57,000 megawatt mega dams in Arunachal Pradesh. He has been arrested under IPC 425/34, a non-bailable warrant. Various parties have also demanded his immediate release. মাজনিকা লৈ গলো কোনো মানে যুক্তিক কথা নহয় টিকু আমি হেৰুৱে গৈহনা নিছো ইয়াৰ উচিত বিচাৰৰ কাৰণে প্ৰেমাকান্ত ডাঙৰীয়াক আমি অনুৰোধ জনালোঁ লগতে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো এই কথাটো জুকিয়া চাব কাৰণে অনুৰোধ জনালোঁ আমাৰ বন্ধুজন অপৰাধী নহয় নীলিম মহন্ত এজন ৱাল পেইণ্টাৰ হয় কোনো অপৰাধী নহয় তেওঁ বেলেগে মাতি নিয়াৰ কাৰণেহে আজি এই কামটো কৰি পিনে সেই ৱাল পেইণ্টিঙৰ কাম কৰি পিনে দুখী হিচাপে মানে অৱস্থা কৰি পিনে মাতা গৈছিলে যিটো নো ডেম প্ৰটেষ্টৰ এগেইনষ্টত কাম কৰি আছে তেওঁলোকে সেই ডেমৰ এগেইনষ্টত কিবা এটা কাম কৰিবলৈ মাতিছিলে তো নীলিমে আৰু এজন লগৰ তেওঁ মিলি ছেক্ৰেটেৰিয়েটত কিবা এটা হৈছে বুলি গম পাইছোঁ অৰুণাচলৰ পেইণ্টিঙত ডিফেম কৰিছে বুলি হেৰি কৰিছে আৰু নিউজত ওলাইছে কথা নাই বতৰা নাই আহি পেলাই আমি আমাক মাতিছিলে থানালৈ ইটানগৰ থানালৈ আমি যাম বুলিও কৈছোঁ তেওঁলোকে হ'ব বুলি কৈছে কাইলৈ ৰাতিপুৱা যাম বুলি কৈছিলোঁ আৰু কথা নাই বতৰা নাই হঠাতে আহি তেওঁলোকে ইয়াৰ পৰা লখিমপুৰৰ পৰা তাক উঠাই লৈ গৈছে এতিয়া ইটানগৰ এৰেষ্ট ৱাৰেণ্টো দিয়া নাই আমাক সুধিছোঁ কিহৰ কাৰণে কৈছে কি কাইলৈ গম পাব কাইলৈ আহিব